কলিয়াবৰ যি বাঘৰ আতংক অব্যাহত আছে আৰু কলিয়াবৰ সেই কামাখ্যা গাঁও সোণাৰীগাঁও এই অঞ্চলটোত কলিয়াবৰ চাহ বাগিচাত বাঘে তিনিটাকৈ বাঘে বিচৰণ কৰা ইতিমধ্যে তথ্য সদৰি কৰিছে বন বিভাগে আৰু দেখা গৈছে আজি এই মুহূৰ্তত দেখা গৈছে এই বাগানত এটা চেন্সৰ কেমেৰা স্থাপন কৰিছে বাঘৰ বা বাঘৰ গতিবিধি নিৰীক্ষণ কৰিবলৈ খালনা বনাঞ্চলিক বিষয়ালৈ আহিছে এই স্থানত এটা চেন্সৰ কেমেৰা স্থাপন কৰিছে আৰু এই কেমেৰাই নিশাৰ ভাগত যেতিয়া এই কেমেৰা সন্মুখে যিকোনো জীৱ জন্তু পাৰ হ'ব তাৰ ফটো কিন্তু এই কেমেৰাই সংগ্ৰহ কৰিব আৰু এই মুহূৰ্তত সেই কেমেৰাত স্থাপন কৰা হৈছে সোণাৰী কামাখ্যা এই অঞ্চলটোৰ পাছফালে যি বাগান আছে বাগানৰ 14 নম্বৰ বাগানত এই স্থাপন কৰা হৈছে আমি দেখুৱাইছোঁ এই স্থানত যিহেতু বাঘ বিচৰণ কৰি থাকে কেইবাটাও গৰু নিধন কৰিছে বুলি ইতিমধ্যে খবৰ লাভ কৰা হৈছে আৰু এই অঞ্চলটোত বাঘ কালিৰে পৰা বিচৰণ কৰি আছে আৰু এই সময়ছোৱাত দেখা গৈছে যেন বাগিচাত শ্ৰমিকে কাম কৰি আছে তাৰ শ্ৰমিকক সুৰক্ষাৰ স্বাৰ্থত ইয়াত দেখা গৈছে তেওঁলোকে বন বিভাগে ইয়াত পহৰা দিয়া দেখা গৈছে আৰু যিহেতু পূৰ্বেও ইয়াত বাঘ ওলাইছিল আৰু ইয়াৰ পিছত আকৌ পুনৰ এতিয়া কালিৰে পৰা বাঘ বিচৰণ কৰিছে তিনিটাকৈ ঢেকীয়া পতীয়া বাঘেই এই যি কামাখ্যা সংৰক্ষিত বনাঞ্চল কামাখ্যা পাহাৰ আছে কামাখ্যা পাহাৰৰ লগতে লাগি থকা এই চাহ বাগিচাত বিচৰণ কৰিছে চাহ বাগিচাত চৰিবলৈ অহা গৰু নিধন কৰিছে আৰু দেখা গৈছে তিনিটাকৈ বাঘ যিহেতু ইয়াত আছে বুলি ইতিমধ্যে তথ্য সদৰি কৰিছে বন বিভাগে আৰু তাৰপিছতে আজি খালনা বনাঞ্চলিক বিষয়াত উপস্থিত হৈছে আৰক্ষী দল ইয়ালৈ আহিছে আৰু এই স্থানত দেখা গৈছে তেওঁলোকে এটা চেন্সৰ কেমেৰা স্থাপন কৰি যাতে এই স্থানত বা এই বাগানত কেইটা বাঘ আছে সেই চেন্সৰ কেমেৰাই সেয়া নিৰ্ধাৰণ কৰিব যিহেতু সেই কেমেৰা স্বয়ংক্ৰিয়ভাৱে ফটো ল'ব বা নিশাৰ ভাগত এই কেমেৰা সন্মুখৰে যদি কিবা জীৱ জন্তু যায় সেই ফটো কিন্তু এই কেমেৰা সংগ্ৰহ কৰে এইটো এটা চেন্সৰ কেমেৰা স্বয়ংক্ৰিয়ভাৱে ফটো লয় আৰু নিশাৰ ভাগত নিজেই ফ্লাছ মাৰি সেই ফটো সংগ্ৰহ কৰিব তেতিয়া এই কেমেৰাটো সন্মুখৰে কিবা জীৱ জন্তু গতি কৰিব আৰু ইয়াত যিহেতু বিষয়াগৰাকী আছে আমি তেওঁৰ পৰা মন্ত্ৰালয় ইয়াত কি স্থাপন কৰা হ'ল ইয়াত বাঘৰ হেৰি একজেক্ট কাউণ্টটো জানিবৰ কাৰণে আমি কেমেৰা স্থাপন কৰিছোঁ আৰু আমাৰ ষ্টাফৰ ইয়াত তহলদাৰী কৰি আছে বৰ্তমান কেইটা বাঘ আছে বুলি ৰাইজে দেখা মতে তিনিটা বুলি কৈছে এতিয়া চাওঁ আমি কেমেৰাত কিমানটা আহে কি আহে দুটা গৰু মাৰিছে যোৱাকালি মাৰিছোঁ হয় হয় আমাৰ ষ্টাফ 24/7 এলাৰ্ট আছে সিহঁতকো এলাৰ্ট বাগানকো এলাৰ্ট কৰি দিয়া আছে আৰু আমাৰ এছ ডি অ' হেৰিৰ পৰাও হেৰি জাৰি কৰা আছে জাননী জাৰি কৰা আছে এইটো পথটো ৰাতি চাৰে হেৰি চলাচল বন্ধ কৰা আছে এইটো নিশ্চয়কৈ মই পুনৰ দৃশ্য দেখুৱাম এইখন বাগান যিহেতু এই যি বাগানৰ কলিয়াবৰ চাহ বাগিচাৰ পৰা যি বাগিচাৰ মাজেৰে যি পথ আছে কামাখ্যা গাঁৱৰ পৰা কামাখ্যা মন্দিৰ সংযোগী যি পথ আছে সেই পথেৰে কিন্তু বিয়লি 4 বজাৰ পৰা পৰৱৰ্তী দিনৰ 9 বজালৈ যাতায়াতত বন্ধ যাতায়াত কৰা বন্ধ বা নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে আৰু তাৰ লগতে সমানে বন বিভাগো তৎপৰ হৈছে আৰক্ষী লোকো তৎপৰ হৈছে যাতে কোনো লোক বিপদত নপৰে আৰু এই পথেৰে যাতায়াত কৰাত তেওঁলোকে নিষেধাজ্ঞা জাৰি কৰিছে আৰু এই বাগানত এতিয়াও তিনিটাকৈ বাঘ বিচৰণ কৰি আছে বুলি তথ্য লাভ কৰা গৈছে আৰু তাৰপিছতে সষ্টম হৈছে বন বিভাগ আৰু ইয়াত চেন্সৰ কেমেৰা স্থাপন কৰিছে যে সেই কেমেৰাৰ জৰিয়তে তেওঁলোকে নিৰীক্ষণ কৰিব কেইটাকৈ বাঘ এই অঞ্চলত বিচৰণ কৰি আছে তাৰ লগতে অন্যান্য কি কি জীৱ জন্তু ইয়াত বিচৰণ কৰিছে কিয়নো কাজিৰঙাৰ বান পৰিস্থিতিৰ ফলত বহু জীৱ জন্তু কিন্তু ওখ স্থান বিচাৰি কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ দিশে আহিছে আৰু সেইসমূহ জীৱ জন্তু এই পাহাৰৰ আশে পাশে চাহ বাগিচাত আশ্ৰয় লৈ আছে সেইসমূহৰ গতিবিধি নিৰ্ধাৰণ কৰিব বা নিৰীক্ষণ কৰিবলৈ চেন্সৰ কেমেৰা স্থাপন কৰিছে বন বিভাগৰ লোকে।